দুবাৰকৈ সহস্ৰ সংগঠন গঠনৰ উদ্যোগ লৈছিল হাগ্ৰামা মহিলাৰীয়ে। এনএলএফবিৰ জন্মদাতা হাগ্ৰামাৰ বিৰুদ্ধে তথ্য প্ৰমাণ সংগ্ৰহ কৰি আছে চৰকাৰে। তিনি চাৰি মাহে দিল্লীতে বাহৰ পাতি আছে বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী। বন্দুকৰ নলীৰে ক্ষমতা আহে ধাৰণাত বিশ্বাসী নেকি বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী? কিয়নো হাগ্ৰামাৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে ইউপিপিএলৰ বিধায়ক গোবিন্দ বসুমতাৰীয়ে। বিধায়কগৰাকীৰ দাবী, ক্ষমতাৰ বাবে যিকোনো পৰ্যায়লৈ যাব পাৰে হাগ্ৰামা। তেখেতে আজি তিনি চাৰি মাহ ধৰি দিল্লীতে আছে আৰু দিল্লীত বাহৰ পাতি তেখেতে বিভিন্ন ষড়যন্ত্ৰ কৰি আছে। এই কথাখিনি আমি অহুকাণে পহুকাণে শুনি আছোঁ। ৰাইজৰ লগত থাকি ৰাইজৰ সেৱা নকৰাকৈ ধনৰ বলত গাৰ জোৰেৰে চৰকাৰ দখল কৰিব পৰাটো কেতিয়াও সম্ভৱপৰ নহয়। এন এল এফ বি বুলি গঠন কৰিলে, তাৰপিছত আকৌ এটা গঠন কৰিলে, কিন্তু গোটেইখিনি চৰকাৰে তৎপৰতে তেওঁ গোটেইখিনি নিয়ন্ত্ৰণ কৰিছে, নহ'লে তেওঁলোকে হয়তো অগ্নিগৰ্ভাই হ'লহেঁতেন। তেওঁৰ বিৰুদ্ধে আৰু তথ্য বিচাৰি আছে। সেই পৰিৱেশটোকে তেওঁ আকৌ এতিয়াও সৃষ্টি কৰিব বিচাৰিছে, যিটো ৰাইজে নিবিচাৰে। ইফালে বিটিচি প্ৰধান প্ৰমোদ বড়োৱেও হাগ্ৰামা মহিলাৰীক কৰিছে প্ৰশ্ন, ক্ষমতাৰ বাহিৰে সমাজ বা জাতিক লৈ কি এজেণ্ডা আছে হাগ্ৰামা মহিলাৰীৰ? আনকি হাগ্ৰামাৰ বিৰুদ্ধে আন এক গুৰুতৰ অভিযোগ প্ৰমোদ বড়োৰ, বিগত দুবছৰে পৰিষদৰ অধিৱেশনলৈ যোৱা নাই হাগ্ৰামা মহিলাৰী। হাগ্ৰামা মহিলাৰ যাই সুধক যে তেখেতৰ এজেণ্ডা কি আছে সমাজক লৈ, জাতিক লৈ পেলাই। আপোনালোকে আমাকে প্ৰশ্ন কৰি আছে, সোতৰ বছৰ শাসন কৰিলে কি কি কাম কৰিলে, কি কি নকৰিলে, আৰু এতিয়া কি কৰি আছে? দুই বছৰ তেখেতে কাউন্সিলতে অহা নাই। এজন যদি সমাজৰ প্ৰতি দায়িত্ব থকা মানুহ, সমাজৰ প্ৰতি যদি চিন্তা কৰা মানুহ, বেলেগক বাদ দিয়ক নিজৰ সমষ্টিৰ প্ৰতি যদি চিন্তা কৰা মানুহ, তেখেতেতো দুই বছৰ কাউন্সিলত আহিব লাগিছিলে, দুই বছৰ তেখেতে কাউন্সিলতে অহা নাই। সোমবাৰে বিপিএফৰ বিধায়ক ৰবিৰাম নাৰ্জাৰীয়ে কৰিছিল এক বিস্ফোৰকৰ মন্তব্য। 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে বিটিআৰত হ'ব বৃহৎ ৰাজনৈতিক পৰিৱৰ্তন। কিন্তু ৰবিৰাম নাৰ্জাৰীক উভতি ধৰি ইউপিপিএলৰ বিধায়ক গোবিন্দ বসুমতাৰীৰ মন্তব্য, বিটিচি অশান্তি কৰি ক্ষমতা দখলৰ চেষ্টা কৰিছে ৰবিৰাম নাৰ্জাৰীয়েও। 2024ত আমাৰ এম পি ইলেকশ্যন আহিব। এম পি ইলেকশ্যন অহাৰ আগতে বিটিচি অঞ্চলত মেজৰ এটা পলিটিকেল চেঞ্জ হ'বলৈ গৈ আছে, আপোনালোকে অচিৰে সেইটো গম পাব। মন্তব্য তাৰ কোনো সত্যতা নাই আৰু তেওঁ সকলো সময়ত তেওঁ অশান্তি হোৱাটো বিচাৰে, বিটিচি অঞ্চলত অশান্তি হোৱাটো বিচাৰে আৰু অশান্তি কৰিবৰ কাৰণে তেওঁ সৃষ্টি তেনেকুৱা বিভিন্ন ষড়যন্ত্ৰ কৰি থকা পৰিলক্ষিত হৈছে। সেইকাৰণে কেনেকৈ অশান্ত সৃষ্টি কৰি তেখেতসকলে গাদী আকৌ পুনৰ দখল কৰিব পাৰে, সেইখিনি পৰিকল্পনাৰে তেখেতে এই মন্তব্য দাঙি ধৰিছে। এয়াই যদি হয় তেন্তে কি হ'ব বিটিআৰত? ইউপিপিএলে অভিযোগ কৰা ধৰণে সঁচাই ক্ষমতা দখলৰ বাবে যিকোনো পৰ্যায়লৈ যাব নেকি হাগ্ৰামা মহিলাৰী, নে বিপিএফে দাবী কৰা ধৰণে 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে বিটিআৰত হ'ব বৃহৎ ৰাজনৈতিক পৰিৱৰ্তন? ব্যুৰো ৰিপৰ্ট, ND24। ND24 Live Concert 2022 24 December Srimanta Shankardev Kalakshetra Bioli 3 bazar para non stop collect your passes now.